নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ স্পকেন ইংলিছ ইউটিউব চেনেলৰ পৰা স্বাগতম জনাইছোঁ তোমালোকক। মোৰ এই স্পকেন ইংলিছ ইউটিউব চেনেলত প্ৰত্যেক দিনা দুটাকৈ ক্লাছ দিয়া হয়, ট্ৰেন্সলেশ্যন ভিডিঅ'। মোৰ এই ইউটিউব চেনেলত স্পকেন ইংলিছ অৰ্থাৎ বেজিক বেজিক ৱৰ্ডবোৰ এছামিছত ট্ৰেন্সলেট কৰোঁ, আৰু ইয়াত মোৰ এই ইউটিউব চেনেলৰ পৰা তোমালোকে ইংৰাজী ভাষাটো অতি সোনকালে শিকিব পাৰিবা। মোৰ এই ইউটিউব চেনেলত ইংৰাজী ৱৰ্ডবোৰ বা ইংৰাজী সাধাৰণ বাক্যবোৰৰ লগত আমি পৰিচয় হওঁ, আৰু ইংৰাজী ভাষাটো উচ্চাৰণ আৰু ইয়াৰ অৰ্থটো শিকিবলৈ আমি প্ৰত্যেক দিনা শিকাবলৈ মই প্ৰত্যেক দিনা চেষ্টা কৰি থাকোঁ। তুমি যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, এতিয়াই কৰি লোৱা। তোমালোকে মোৰ এই ইউটিউব চেনেলৰ পৰা অতি সোনকালে ইংৰাজী ভাষাটো শিকিব পাৰিবা। আজিৰ ভিডিঅ'ত আমি কিছুমান মোষ্ট ইম্পৰ্টেণ্ট ৱৰ্ড এছামিছত ক'বলৈ শিকিম। অৰ্থাৎ এছামিছ মোষ্ট শব্দবোৰ, ইম্পৰ্টেণ্ট শব্দবোৰ আমি ইংৰাজীত ক'বলৈ শিকিম। চোৱা, এনেধৰণৰ মোষ্ট ইম্পৰ্টেণ্ট ৱৰ্ডবোৰ শিকিলে তোমালোকে ইংৰাজী ভাষাটো ক'বলৈ সহজ হ'ব। ভিডিঅ'টি সম্পূৰ্ণ চোৱা আৰু শব্দবোৰ মনত ৰাখিবলৈ চেষ্টা কৰা। চোৱা, গো উচ্চাৰণ কৰিব নোৱাৰিলে অসুবিধা নাই, ইয়াত এছামিছত উচ্চাৰণ কৰা আছে, তুমি চাই লোৱা। চোৱা, গো মানে হ'ল যোৱা, ডো ডো মানে হ'ল কৰা, কাম কাম মানে হ'ল অহা, ড্ৰিংক ড্ৰিংক মানে হ'ল পি খোৱা, ইট ইট মানে হ'ল খোৱা, লিপ লিপ মানে হ'ল বাহ কৰা, লাভ লাভ মানে হ'ল ভাল পোৱা। ইয়াত চোৱা, তিনিটা অৰ্থ, এটা অৰ্থ বুজাব। চোৱা, ইজ এম আৰ, চোৱা তিনিটা শব্দ বা তিনিটা অৰ্থ, এটাই এছামিজ শব্দ উচ্চাৰণ হয়। চোৱা, হও, তিনিটা থাকিলে হও বা হয় বা হোৱা, এই তিনিটা সময় সাপেক্ষে তিনিটা ব্যৱহাৰ হয়। রিট রিট হল পড়া, রান রান হল দৌড়া, সিং সিং মানে হল গান গোয়া, ট্যাক মানে হল লোয়া, প্লে মানে হল খেলা, রাইট মানে হল লিখা, সিট মানে হল বহা, স্ট্যান্ড মানে হল থিয় হওয়া, হ্যাপ মানে হল আছে, হ্যাস মানে হল আছে। সো ভিডিওটি কেনেকুৱা কেনেকুৱা হ'ল বা কেনেকুৱা লাগিল তোমাৰ, তাত তুমি কমেণ্টত জনাবা, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখা। আৰু যদি তোমাৰ ভিডিঅ'টিৰ কোনো প্ৰয়োজন নাই, তেনেহ'লে তুমি তোমাৰ লগৰীয়া বা তোমাৰ সৰু ভাই ভণ্টিৰ তাত ভিডিঅ'টি শ্বেয়াৰত দিব পাৰা।